নমস্কার বন্ধু বান্ধবী আজি মো আপনারা ভিডিও লোটি ভিডিওত মানে আপনার বিএসএফর কমপ্লিট ফুল ডিটেল ভিডিও হব যদি ভিডিঅটো ভাল যদি ভিডিঅটো ভাল লাগে তেহলে লাইক শেয়ার আর সাবস্ক্রাইব করে দিব যাতে আগলৈ আপনার এনেকুৱা ধরনের ভিডিও নোটিফিকেশন পাই থাকে ভিডিঅটো অকান দীঘল হওয়া পাৰে যদি ভিডিঅটো ভাল লাগে তিনহলে লাইক করবলে একবারে নপাহরিব আর নিজের বন্ধু বান্ধবী সকলের মতোতে শেয়ার করে দিব বলক দেৰি নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ' পি এছ এফৰ এই নতুন পোষ্টৰ সংখ্যা হৈছে দুহেজাৰ সাতশ আঠসত্তৰটা ইয়াত আপোনালোকৰ পুৰুষৰ বাবে অৰ্থাৎ মেল কেণ্ডিডেটৰ বাবে দুহেজাৰ ছশ একাৱন্নটা পদ আছে আৰু ফিমেল অৰ্থাৎ মহিলাৰ বাবে ওৱান ছিক্স থাৰ্টি ছিক্স পদ আছে মানে এশ সাইত্ৰিছটা পদ আছে তো এই পদসমূহত আপোনালোকৰ এপ্লাই কৰিবৰ বাবে যোগ্যতা কিমান লাগিব হাইট কিমান ৰানিং কিমান সকলোবোৰ ডিটেইলত ক'ম ভিডিঅ'টো আপোনালোকে শেষলৈ চাব আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ মাজতো শ্বেয়াৰ কৰি দিব ইয়াত যি আপোনালোকৰ বি এছ এফৰ প'ষ্ট ওলাইছে এই বি এছ এফৰ আপোনালোকৰ এপ্লাই অনলাইন এপ্লাই হ'ব অনলাইন এপ্লাইৰ লাষ্ট ডেট হৈছে আপোনালোকৰ এক মাৰ্চ অৰ্থাৎ এক মাৰ্চ পিছত আপোনালোকৰ যি আবেদন এছ চি এছ টিৰ বাবে সংৰক্ষিত পু মহিলা কেণ্ডিডেটৰ বাবে এছ চি এছ টিৰ আপোনালোকৰ যি সংখ্যা আছে কিমানটাকৈ প'ষ্ট আছে সেইখিনি আপোনালোকক অলপ বিৱৰণ দিবলৈ চেষ্টা কৰিম অ' বি চিৰ কাৰণে ট'টেল আপোনালোকৰ থাৰ্টি টুৱেণ্টি ফাইভ মানে পঁচিছটা পদ আছে এছ চিৰ কাৰণে এঘাৰটা আৰু এছ টিৰ কাৰণে পাঁচটা আৰু অ আৰ্থিকভাৱে যিবিলাক পিছপৰা অৰ্থাৎ ই ডব্লিউ এছৰ কাৰণে চাৰিটা পদ আছে নেক্সট আপোনালোকৰ যি বয়স আছে মহিলা কেণ্ডিডেটৰ বাবে এক আগষ্ট অৰ্থাৎ এক আগষ্ট দুহেজাৰ একৈছলৈ তেওঁলোকৰ ওঠৰ বছৰ হ'ব লাগিব আৰু মিনিমাম যি সেই এজ লিমিট ওঠৰৰ পৰা তেইছ বছৰৰ ভিতৰত হ'ব লাগিব আৰু যি আপোনালোকৰ মহিলা প্ৰাৰ্থীৰ বাবে যি শাৰীৰিক উচ্চ মানে উচ্চতা হাইট হাইটটো ওৱান ছিক্সটি টু পইণ্ট ফাইভ চেণ্টিমিটাৰ আৰু বুকৰ উচ্চতা ছেভেণ্টি ছিক্স পৰা এইট্টি ওৱান চেণ্টিমিটাৰৰ ভিতৰত হ'ব লাগিব আৰু পুৰুষ প্ৰাৰ্থীৰ যি শাৰীৰিক উচ্চতা শাৰীৰিক উচ্চতাৰ বাবে ওৱান ছিক্সটি ফাইভ অৰ্থাৎ পুৰুষৰ বাবে ওৱান ছিক্সটি ফাইভ চেণ্টিমিটাৰ যিটো হাইট আছে হাইটটো লাগিব আৰু বুকৰ উচ্চতা ছেভেণ্টি এইটৰ পৰা এইট্টি থ্ৰী চেণ্টিমিটাৰৰ ভিতৰত হ'ব লাগিব অন্যান্য ৰাজ্যসমূহৰ ইউনিয়নৰ ওপৰত মানে বেলেগ বেলেগ হ'ব পাৰে যিহেতু এইটো বি এছ এফ অল ইণ্ডিয়া লেভেলত হ'ব অল সেইকাৰণে এইটো বেলেগ বেলেগ ৰাজ্যৰ বাবে বেলেগ বেলেগ কেটাগৰীৰে হ'ব পাৰে এইটো ইয়াত মেনশ্যন কৰি দিছে নেক্সট যি আমাৰ ধৰক এছ টি এছ চি এইবিলাকৰ মহি এইবিলাকৰ যিখিনি প'ষ্ট আছে প'ষ্টখিনি হৈ যোৱাৰ পিছত ৰানিং ফিজিকেল হোৱাৰ পিছত আপোনালোকৰ যি ৰিটাৰ্ণ এক্সাম থাকিব সেই ৰিটাৰ্ণ এক্সাম হ'ব আৰু আপোনালোকক মই আপোনালোকৰ সবিশেষৰ বাবে কৈ দিওঁ যে মহিলা প্ৰাৰ্থীৰ যি শাৰীৰিক উচ্চতা সেই ওৱান ওৱান ফিফটি ফাইভ যিটো এছ চি এছ টিৰ কাৰণে ওৱান ফিফটি ফাইভ আছে আৰু যি যিটো অ' বি চিৰ কাৰণে ওৱান ফিফটি চেভেন আছে আৰু যিবিলাকে অনলাইন এপ্লাই কৰিব বিচাৰে তেওঁলোকৰ কাৰণে অনলাইন আবেদন এক মাৰ্চ দুহেজাৰ বাইছৰ আগত কৰিব লাগিব কাৰণ এইটো ইয়াত লিখি দিয়া আছে আৰু মই আপোনালোকক আজিৰ ভিডিঅ'টোত এইখিনি বিৱৰণ দিব লগা আছিল যদিহে ভিডিঅ'টো ভাল লাগে তেনেহ'লে এটা লাইক কৰি দিব আৰু যদিহে এনেকুৱা ভিডিঅ' আপোনালোকক পাবলৈ বিচাৰে তেনেহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আজিলৈ মানে জয় আই অসম